মোৰ মৃত্যুৰ বাবে কোনো দায়ী নহয়। মই মোৰ পৰিয়ালৰ বাবে বুজা হ'ব নিবিচাৰোঁ। অধ্যয়ন নকৰাকৈ মই জীয়াই থাকিব নোৱাৰোঁ। মই ইয়াৰ বিষয়ে ভাবি আছিলোঁ আৰু মৃত্যু মোৰ বাবে একমাত্ৰ পথ আছিল। এগৰাকী মেধাৱী ছাত্ৰীৰ ছুইচাইড নোট এয়া, আৰু এইগৰাকী ছাত্ৰীৰ আত্মহত্যাৰ কথা শুনিলে আপুনিও আচৰিত হৈ পৰিব। দিল্লীৰ লেডী শ্ৰীৰাম কলেজত অধ্যয়নৰত আছিল 19 বছৰীয়া ঐশ্বৰ্য ৰেড্ডী। কিন্তু উচ্চ শিক্ষাৰ বাবে ঐশ্বৰ্যৰ পৰিয়ালৰ ওচৰত ধন নাছিল। ধাৰত পোত গৈছিল ছাত্ৰীগৰাকীৰ পৰিয়াল। ঐশ্বৰ্যৰ পিতৃ আছিল অট' মেকানিক আৰু মাতৃ আছিল এগৰাকী দৰ্জী। আৰ্থিক দৈন্যতাৰ বাবে ঐশ্বৰ্যই ভগ্নীও বিদ্যালয় এৰিবলগীয়া হৈছিল। দেশত চলি থকা লকডাউনৰ বাবে পৰিয়ালটো আৰ্থিকভাৱে কোঙা হৈ পৰিছিল আৰু তাৰ বাবেই এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছিল এইগৰাকী ছাত্ৰীয়ে। মাচুল দিব নোৱাৰাৰ বাবে হোষ্টেলৰ পৰা ওলাই আহিবলৈ নিৰ্দেশ দিয়া হৈছিল ঐশ্বৰ্যক। এই অভিযোগ উত্থাপিত কৰিছে ঐশ্বৰ্য ৰেড্ডীৰ পৰিয়ালে। এইগৰাকী ঐশ্বৰ্য ৰেড্ডী দ্বাদশ শ্ৰেণীত তেখেতে তেলেংগানা ৰাজ্যৰ ভিতৰতেই প্ৰথম স্থান দখল কৰিছিল। মেধাসম্পন্ন এই ছাত্ৰীগৰাকীয়ে ইয়াৰ পিছত লেডী শ্ৰীৰাম কলেজত মেথমেটিক্সত BSc কৰি আছিল। তথ্য প্ৰযুক্তি মন্ত্ৰালয়ৰ ইনস্পায়াৰ জলপানীৰ বাবেও তেওঁ আবেদন কৰিছিল। কিন্তু অভিযোগ উত্থাপিত হৈছে লকডাউনৰ বাবেই কেন্দ্ৰ চৰকাৰৰ এই স্কলাৰশ্বিপ নাপালে ছাত্ৰীগৰাকীয়ে। অনলাইন কোৰ্চৰ বাবে তেওঁৰ ওচৰত লেপটপ নাছিল। এনেকুৱা বহু সমস্যাৰ সন্মুখীন হোৱাৰ বাবেই এই চৰম সিদ্ধান্ত ল'লে এইগৰাকী ছাত্ৰীয়ে। আজি দেশৰ বিভিন্ন প্ৰান্তত দল সংগঠনে ইয়াক লৈ প্ৰতিবাদ কৰিছে। SFI দিল্লীৰ লগতে তেলেংগানাতো প্ৰতিবাদ কৰিছে। জাষ্টিছ ফৰ ঐশ্বৰীয়া ধ্বনি দিয়া হৈছে। কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়েও টুইট কৰি সমালোচনা কৰিছে মোদী চৰকাৰক। আৰ্থিক দৈন্যতাৰ বাবে এগৰাকী মেধাৱী ছাত্ৰী আমাৰ মাজৰ পৰা হেৰাই গ'ল আৰু লকডাউনৰ বাবে হয়তো এনেকুৱা আৰ্থিক দৈন্যতাৰ বহু লোকেই সন্মুখীন হৈছে আৰু তেওঁলোকক সহায় কৰাৰ প্ৰয়োজন আছে। সকলোৱে কৈছে ঐশ্বৰ্যৰ ঘটনাই যেনিবা শেষ ঘটনা হওক, ইয়াৰ পাছত যাতে টকা নথকাৰ বাবে কোনো মেধাৱী ছাত্ৰ ছাত্ৰীয়ে আত্মহত্যা কৰিবলগীয়া নহয়। ব্যুৰ' ৰিপৰ্ট, টাইম 8।